জুবিন গাৰ্গ মৰিলেও বেয়া নাপাওঁ। বৰ্তমান অসুস্থ হৈ চিকিৎসাধীন হৈ থকা জুবিন গাৰ্গ সন্দৰ্ভত ফেচবুকত এনেধৰণৰ বিৰূপ মন্তব্য আগবঢ়াই এতিয়া বিতৰ্কত সোমাই পৰিছে লখিমপুৰৰ নীৰৱ হাজৰিকা নামৰ এজন যুৱক। যিটো সময়ত জুবিন গাৰ্গ সুস্থ হৈ উঠিবৰ বাবে ৰাজ্যৰ ভিন্ন প্ৰান্তত ভিন্নজনে নাম প্ৰসংগ কৰি আহিছে, তেনে সময়তে জুবিন গাৰ্গক লৈ কৰা এনে মন্তব্যই এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে সমগ্ৰ ৰাজ্যতে। বৰ্তমান বিতৰ্কত সোমাই পৰা নীৰৱ হাজৰিকা নামৰ যুৱকজনে তেওঁৰ ফেচবুক একাউণ্টত লিখিছিল যে জুবিনদা আপুনি সোনকালে সুস্থ হৈ উঠক, কিন্তু যিমানখিনি কা বিৰোধৰ নামত চিঞৰ বাখৰ কৰিলে তাৰ কাৰণে মৰিলেও বেয়া নাপাওঁ। ছ'চিয়েল মিডিয়াত আগবঢ়োৱা এনেধৰণৰ বিৰূপ মন্তব্যৰ পাছতেই নীৰৱ হাজৰিকাৰ বিৰুদ্ধে এতিয়া গৰজি উঠিছে জুবিন অনুৰাগী। ফেচবুকত বিভিন্ন ধৰণৰ গালি গালাজেৰে থকা খৰকা কৰিছে নীৰৱ হাজৰিকা নামৰ এই যুৱকজনক। ইফালে বীৰ লাচিত সেনাৰ এটা দল আজি পুৱাই নীৰৱ হাজৰিকাৰ গৃহত উপস্থিত হয় যদিও তেওঁ বৰ্তমান পলাতক বুলি জানিব পৰা গৈছে। সমগ্ৰ বিষয়টো অধিক জটিল হৈ পৰাত নীৰৱ হাজৰিকাই তেওঁ পূৰ্বে লিখা সেই পোষ্টটো তেওঁৰ ফেচবুক একাউণ্টৰ পৰা ডিলিট কৰি দিয়ে আৰু আজি তেওঁ পুনৰ জুবিন ফেন ক্লাব তথা সমগ্ৰ অসমবাসীৰ ওচৰত ক্ষমা ভিক্ষা মাগি এটা নতুন পোষ্ট লিখে। প্ৰিয় দৰ্শকসকল, আজিৰ এই প্ৰতিবেদনত বিতৰ্কত সোমাই পৰা নীৰৱ হাজৰিকাই ক্ষমা খোজা সেই পোষ্টটোত কি লিখিছে সেয়া আমি আপোনালোকৰ আগত প্ৰকাশ কৰিম। লগতে আপোনালোকে প্ৰত্যক্ষ কৰিবলৈ পাব নীৰৱ হাজৰিকাৰ মাতৃয়ে কেনেদৰে কান্দি কান্দি অসমবাসীৰ আগত তেওঁৰ পুত্ৰৰ হৈ ক্ষমা খুজিছিল। সেয়ে আশা কৰিছোঁ আপোনালোকে আমাৰ এই প্ৰতিবেদন শেষলৈকে চাব আৰু এই সমগ্ৰ বিষয়টোৰ সন্দৰ্ভত আপোনাৰ কি মতামত হ'ব সেয়া আমাক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। এতিয়া পলম নকৰোঁ, আপোনালোকে চাই আছে ছ'চিয়েল মিডিয়া জাৰ্নেলিজিম, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। নীৰৱ হাজৰিকা নামৰ যুৱকজনে এতিয়া অনুতপ্ত হৈ তেওঁ ফেচবুকত লিখিছে, যোৱা ৰাতি জুবিনদাক লৈ মই দিয়া এটা বিতৰ্কিত পোষ্টৰ বাবে জুবিনদা জুবিন ফ্ৰেণ্ডছ ক্লাবৰ লগতে সমূহ অসমবাসীৰ ওচৰত মোৰ এই অক্ষমণীয় অপৰাধৰ বাবে ক্ষমা বিচাৰিছোঁ। মই যথেষ্ট অনুতপ্ত, লগতে ভৱিষ্যতে এনেদৰে কোনো ব্যক্তিৰ বিষয়ে অদ্ভুত মন্তব্য নকৰোঁ বুলি সকলোৰে ওচৰত প্ৰতিশ্ৰুতি থাকিল। জুবিনদাৰ আশু আৰোগ্য কামনা কৰিছোঁ। আশা কৰোঁ আপোনালোকে মোৰ এই মূৰ্খামিৰ বাবে মোৰ পৰিয়ালটোক দোষী বুলি নাভাবে। জয়তো জুবিনদা, জুবিনদা দীৰ্ঘজীৱী হওক। গতিকে এয়া আছিল নীৰৱ হাজৰিকা নামৰ যুৱকজনে আজি ফেচবুকত সমগ্ৰ অসমবাসী তথা জুবিন ফেন ক্লাবৰ ওচৰত ক্ষমা বিচাৰি লিখা সেই পোষ্টটো। এতিয়া চাওঁ আহক তেওঁৰ মাতৃয়ে কান্দি কান্দি ক্ষমা বিচৰাৰ সেই কৰুণ দৃশ্য। মই অসমবাসী ৰাইজৰ ওচৰত ক্ষমা মাগিছো। তেওঁ যি অজানিতে ভুল কৰিলে, মই ৰাইজৰ ওচৰত ক্ষমা বিচাৰিছো।